আমি কিছুদিনৰ পৰা দেখিছোঁ যে অসমত বনোৱা চলচ্চিত্ৰসমূহ হিট হৈ আছে, বক্স অফিচ হিট বুলি আমি যিটো কওঁ। আৰু আমি তাত এটা সম্ভাৱনা দেখিছোঁ যে এই উদ্যোগটোক যদি আমি অলপ আগুৱাই লৈ যাব পাৰোঁ, তেতিয়া ই হয়তো বহুত বেছি নিয়োগৰ সম্ভাৱনা সৃষ্টি কৰিব। সেইকাৰণে অহা 2-4 দিনৰ ভিতৰতে মন্ত্ৰী কেশৱ মহন্ত, ৰণোজ পেগু আৰু বিমল বৰাই অসমৰ চলচ্চিত্ৰৰ কলা কুশলী বা সকলোকে সাক্ষাৎ কৰিব যে যিটো এটা ট্ৰেণ্ড আৰম্ভ হৈছে তাক আমি কেনেকৈ আৰু গতি দিব পাৰোঁ। কাৰণ আমি কেইবাখনো হিট ফিল্ম দেখিলোঁ, সাধাৰণতে যোৱা 3 বছৰ আগত নহৈছিলে। গতিকে এতিয়া তাক আমি কেনেকৈ এটা আন এটা পৰ্যায়লৈকে লৈ যাব পাৰোঁ, সেই বিষয়েও আজি আমি কেবিনেটত আলোচনা কৰিছোঁ।